Namaskar. Prag News Digital Bihe Konostan, Prag Focusole Apunalok Hokoloke, Shagotoms and ISO. Etia Sorum Homona Hinota Disprot Kyono, Rajo Sorkar Oigate Hikabibago Econ Zanonik Loi, Homogro, Rajote Etia, Dibro Protikria. আৰু অবহেকত উক্ত জাননীখনক লৈ মুখ্যমন্ত্রী আৰু শিক্ষামন্ত্রী বাতিল কৰিবলৈ হস্তক্ষেপ হয় আজি কিছুদিন ধৰি চৰ্চাত আছে বাহিৰৰ ৰাজ্যৰ লোকসকলক অসমৰ মহাবিদ্যালয়সমূহত খালি পদত নিযুক্তি পাব নেকি এই বিষয়টোক লৈ আমি সমগ্ৰ বিষয়টোক লৈ আমি হবিখে কথা পাতি মৰ হৈতে আছে হতীৰ্থ সাংবাদিক সাকিল আমিতৰ পৰা হবিখে জানিবলৈ চেষ্টা কৰিম হদিমে দেখা পোৱা গৈছে যে অসমত যে এটা দিশপুৰত যে চৰম সমন্বয়হীনতাৰ এটা সৃষ্টি হৈছে কাৰণ মুখ্যমন্ত্ৰীয়ে কি কৰিছে শিক্ষামন্ত্ৰীয়ে নাজানে শিক্ষামন্ত্ৰী আসলতে বিখয়া কি কৰিছে সমগ্র বিষয়টো নাজানে তেনেকৈ এটা ছবি আজি যেন অসমৰ প্ৰেক্ষাপটত আজি দেখিবলৈ পোৱা গৈছে কিয়নো কালিৰ দিনটোত এটা বিশেষ বাতৰি আমি প্ৰাগ নিউজে বা প্ৰাগ নিউজ ডিজিটেলে আমি এটা বিশেষ বাতৰি কৰিছিলোঁ যিটো আমি উল্লেখ কৰিছিলোঁ যে অসম চৰকাৰৰ উচ্চ শিক্ষা সঞ্চালকালয়ে এটা জাননী জাৰি কৰিছে আমি সেই জাননীখনো দেখুৱাই ল'ব বিচাৰিছোঁ আমি স্ক্ৰীনত হে দেখাম যে এখন বিশেষ জাননী হিয়া ডেপুটি ডাইরেক্টর হায়ার এডুকেশন সুমিত্রা দেবীর স্বাক্ষরিত এখন জাননী আছিল আর যখন জাননীত কোয়া হয়েছিল যে অসম সরকারের উচ্চ শিক্ষা সঞ্চালকালয়ের অধীনস্থ যিসমূহ মহাবিদ্যালয় বা বিশ্ববিদ্যালয় আছে তার এসিস্টেন্ট প্রফেসর লাইব্রেরিয়ান গ্রেড থ্রি আর গ্রেড ফোরর যে চাকরিসমূহ আছে সেইসমূহ এতিয়া চাকরি করব কারণে বাধ্যতামূলক নহয় পিআরসি আৰু এয়া পূৰ্বতে বাধ্যতামূলক আছিল কিন্তু এতিয়া বাধ্যতামূলক নহয় বুলি এটি জাননী জাৰি কৰিছিলে আৰু এই সমগ্র বিষয়টোৰ বাতৰি আমি যোৱাকালি পৰিৱেশন কৰিছিলোঁ ইয়াতে উল্লেখযোগ্য কথা যে আজিৰ দিনটোত সেই বিষয়টোক লৈ পেলাই এতিয়া মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শিক্ষামন্ত্ৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁলোকে সামাজিক মাধ্যমত তেওঁলোকে এই সমগ্র বিষয়টো তদন্ত ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে তদন্তৰ কথা কৈছে আৰু শিক্ষামন্ত্ৰীয়ে কৈছে যে এই সমগ্র বিষয়টো এপ্ৰুভেল নহোৱাকৈ গভৰ্ণমেণ্টৰ কোনো অনুমোদন নোহোৱাকৈ বিষয়াগৰাকীয়ে জাননী জাৰি কৰিছে এতিয়া আহিছোঁ যে অসমৰ যি এতিয়ালৈকে নিবনুৱাৰ সমস্যা যিটো এটা বহুত ডাঙৰ এটা সমস্যা অসমৰ প্ৰায় 30 লক্ষাধিক যি পঞ্জীয়নকৃত নিবনুৱা আছে সেই 30 লক্ষাধিক পঞ্জীয়নকৃত নিবনুৱাৰ মাজত আমি দেখিবলৈ পাওঁ যে বিভিন্ন সময়ত অসমৰ নিবনুৱাসকলে বাহিৰত গৈ পেলাই তেওঁলোকে চাকৰি বিচাৰিবলগীয়া হৈছে বিভিন্ন সময়ত আমাৰ বাতৰি শিৰোনাম দখল কৰে কেতিয়াবা বহিৰাজ্যত গৈ পেলাই অসমৰ যুৱকসকলে মৃত্যু পৰ্যন্ত হ'বলগীয়া হৈছে কিন্তু সেই ক্ষেত্ৰত এতিয়া যে অসমৰ বিষয়াসকলে বহিৰাজ্যৰ যি শিক্ষিত নিবনুৱাসকল আছে তেওঁলোকৰ কাৰণে যে ৰঙা দলি চাপাৰি দিছে তাৰ কিন্তু এটা নমুনা ইয়াতে দেখিবলৈ পোৱা গৈছে কিন্তু তাতকৈ ডাঙৰ কথা হ'ল যে বিষয়াসকলে কি কৰিছে সেয়া শিক্ষামন্ত্ৰীয়ে নাজানে এইটো এটা চৰম এটা আচলতে সমন্বয়হীনতা আমি উল্লেখ কৰিছোঁ এইটো কাৰণে কাৰণ যি নটিছ আমি নটিছটোত উল্লেখ কৰিম যে এই নটিছখনত 4 তাৰিখে ইছ্যু কৰা হৈছিলে আজি 10 তাৰিখ আৰু 4 তাৰিখ 4 জুলাই তাৰিখে অসম চৰকাৰৰ উচ্চ শিক্ষা সঞ্চালকালয়ে এই জাননীখন জাৰি কৰিছিলে সুমিত্ৰ দেৱী যিগৰাকী ডেপুটি ডাইৰেক্টৰ তেওঁ স্বাক্ষৰিত এখন জাননী আৰু এই জাননীখন 4 তাৰিখতে অসম চৰকাৰৰ শিক্ষামন্ত্ৰীক ব্যক্তিগত সচিবলৈ প্ৰেৰণ কৰা হৈছিলে অৰ্থাৎ 4 তাৰিখৰ পৰা আজি 10 তাৰিখ কালিৰ দিনটোত বাতৰি এইটো আমি বাতৰি কৰিছিলোঁ বা সামাজিক মাধ্যম সংবাদ মাধ্যমত সমগ্ৰ বিষয়টো তোলপাৰ লাগিছিলে বিভিন্নজনে বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে আৰু আহিছোঁ যে এই সমগ্ৰ বিষয়টোক লৈ পেলাই অসমৰ বিভিন্ন যি দল সংগঠনসমূহ আছে সমুজ্জ্বল ভট্টাচাৰ্য হওক লুৰিণজ্যোতি গগৈ হওক তেওঁলোকে বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এতিয়া কথাটো হ'ল যে যি সময়ত বহিৰাজ্যত বেলেগ ৰাজ্যসমূহত বিশেষভাৱে আমাৰ চুবুৰীয়া ৰাজ্য যদি আমি চাবলৈ যাওঁ যে পশ্চিমবংগত দেখিবলৈ পোৱা যায় যে তেওঁলোকে ভাষাভিত্তিক যি জাতীয়তাবাদী তেওঁলোকে ভাষাক যথেষ্ট গুৰুত্ব দিয়ে আৰু যদি পি আৰ চি নোহোৱাকৈ যদি কোনোবাই ইয়াতে চাকৰি কৰিবলৈ আহে তেতিয়াহ'লে হয়তো তেওঁলোকে অসমীয়া ভাষাটো জনাৰ প্ৰয়োজনীয়তা নাথাকিব বা তেওঁলোকে অসমৰ যি স্বাভিমান তাত তেওঁলোকে গুৰুত্ব নিদিলেও হ'ব কাৰণ তেওঁলোকে যোগ্যতাৰ ভিত্তিত আহিব তেওঁলোকে চাকৰি কৰিব আৰু তেওঁলোকে ইয়াতে থাকি পেলাই কেৱলমাত্ৰ নিজৰ দায়িত্বটো পালন কৰিব তেওঁলোকে আমি যিটো এটা জাতীয় স্বাভিমানৰ বাধ্যবাধকতা নহয় তেওঁলোকৰ কাৰণে আমি যে স্বাভিমানৰ কথা কৈছোঁ জাতীয় স্বাভিমানৰ কথা কৈছোঁ কাৰণ অসমৰ ভাষাভিত্তিক যি অসমৰ ভাষা আন্দোলন হৈছিলে অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়াৰ কাৰণে যি আন্দোলন হৈছিলে সেই অসম আন্দোলনে হওক বা ভাষা অসম চুক্তিয়ে হওক এইবিলাক কিন্তু সম্পূৰ্ণৰূপে যে এই চৰকাৰখনে যে দিনক দিনে যে সদায় যে তেওঁলোকে মোহাৰিবলৈ চেষ্টা কৰি আছে আৰু এতিয়া যে দিশপুৰত যে অসম বিৰোধী চক্ৰ যে গা কৰি উঠিছে সেয়াও কিন্তু ইয়াৰ পৰা স্পষ্ট হৈ পৰিছে আৰু মুখ্যমন্ত্ৰীয়ে আজি যি টুইট কৰিছে আমি যদি সেই টুইটকেইটা যদি আমি দেখাওঁ আমি স্ক্ৰীণত সেই টুইটখিনিও যদি আমি দেখুৱাই ল'ব বিচাৰিম যে মুখ্যমন্ত্ৰীয়ে যিটো টুইট কৰিছে তাৰ পূৰ্বে কিন্তু শিক্ষামন্ত্ৰীয়ে কৈছিলে আৰু শিক্ষামন্ত্ৰীয়ে তেওঁৰ টুইটত তেওঁ লিখিছে সামাজিক মাধ্যমত যদি পোষ্ট কৰিছে তেওঁ লিখিছিলে যে চৰকাৰৰ অনুমোদন নোহোৱাকৈ আৰু এটা হাস্যকৰ কথা যে যিটো নটিছ ইতিমধ্যে
Sari tarikhe januari khon mukhya shikshamantri byaktigoto khosibole preran kora hoisile tar mane hoyto mukhya shikshamantri byaktigoto khosibe teo andharot rakhise teo dekhwa nai ba hoyto teo ei bikhoyto jodi ba enoka dhoronor protikriya nohole hoy ami jodi juakalir din to tatha 9 july tarikhe ami batolito nokorilo hoy bibhinno jone protikriya nokorilo hoy tetehole hoyto eitu laheke কার্যকরি করি দিলে হয় আৰু বহিৰাজ্য জি হকল শিক্ষিত যুৱক হকল আছে যুৱতী হকল আছে তেওঁলোকৰ কাৰণে পিআরসি অবিহনে তেওঁলোকে আহি পলাই অসমৰ জি ককবকাই থকা মানে নিবনয় ককবকাই থকা জি পৰিবেক তাতে কিন্তু বেলেগে আহি পলাই এটা স্থান ললে হয় আৰু হেয়া কিন্তু রনুস পেগৰ যেটো কথা কৈছে এয়া অতি লজ্জাজনক আৰু হাস্যকৰ ঘটনা যে তেওঁলোকে যেটো কথা কৈছে যে তেওঁ নাজানে তেওঁলোকৰ অনুমোদন নোহোৱা কৈ আজি তেওঁ এই জাননীখন প্ৰেৰণ কৰা হৈছে আৰু মুখ্যমন্ত্ৰীয়ে কৈছে যে এই ধৰণৰ জাননী সরকারে অর্থাৎ বিভাগীয় মন্ত্রী বা মুখ্যমন্ত্রীহে এনেকুৱা ধৰণৰ জাননী দিব পাৰে এনেকুৱা জাননী কোনো শিক্ষামন্ত্ৰী শিক্ষা বিভাগৰ বিষয়া দিব নোৱাৰে গতিকে এতিয়া যদি বিষয়াগৰাকীয়ে ভুল কৰিছে যদি বিষয়াগৰাকীয়ে তেওঁলোকৰ অনুমোদন নোহোৱাকৈ কৰিছে তেতিয়াহ'লে চৰকাৰখনে সেই বিষয়া অৰ্থাৎ সুমিত্ৰা দেৱী যিগৰাকী ডেপুটি ডাইৰেক্টৰ হায়াৰ এডুকেশ্যন অসমৰ তেওঁৰ ওপৰত ব্যৱস্থা লওক অথবা নিলম্বিত কৰা হ'ব নিলম্বিত কৰক বা তেওঁৰ ওপৰত যি ব্যৱস্থা ল'ব লাগে কাৰণ এয়া অসম বিৰোধী এয়া স্বাভিমানৰ ওপৰত আঘাত কৰা হৈছে আৰু যদি তেওঁৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আনকি শিক্ষামন্ত্ৰীয়ে যিটো কথা কৈছে যে তেওঁৰ অজ্ঞাতে তেওঁলোকৰ অনুমোদন নোহোৱাকৈ কৰা হৈছে আৰু যি জাননী ইতিমধ্যে 4 তাৰিখতে তেওঁক প্ৰেৰণ কৰা হৈছে তেওঁৰ ব্যক্তিগত সচিবৰ ওচৰত প্ৰেৰণ কৰা হৈছিলে গতিকে তেওঁক এই বস্তুটো ব্যক্তিগত সচিবে দিয়া নাছিল নেকি গতিকে সেই ব্যক্তিজনৰ ব্যক্তিগত সচিবজনৰ ওপৰতো ব্যৱস্থা হ'ব লাগে গতিকে এই সমগ্ৰ বিষয়টোক লৈ পেলাই যে চৰকাৰখন লাহে লাহে যে মানুহৰ মনত আঘাত কৰিবলৈ ধৰিছে আৰু অসমৰ জাতীয় স্বাভিমান অসমৰ ভাষা অসমীয়া জাতিক যে বাৰে বাৰে তেওঁলোকে প্ৰতাৰণা কৰি আছে কাৰণ শেহতীয়াভাৱে যি কাক লৈ পেলাই বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া হৈছিলে 5 জনকৈ শ্বহীদ হ'বলগীয়া হৈছিলে তাৰপিছতো কিন্তু অসমত কিন্তু বিদেশী বুজা ল'বলৈ পুনৰবাৰ তেওঁলোকে যে ৰঙা দলিচা পাৰি দিছে বা অসম কাজে বলবৎ হ'ব কাৰণ আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখন ৰাজ্যত কিন্তু কা বলবৎ নহয় কিন্তু অসমত বলবৎ হ'ব অসমত বিদেশী সমস্যাটো এটা দীৰ্ঘদিনীয় সমস্যা সেইটো এটা বেলেগ চেপ্টাৰ সেইটো আমি পিছত কেতিয়াবা আলোচনা কৰিম কিন্তু এতিয়াৰ যি মূল বিষয় যে সমগ্ৰ বিষয়টো যেতিয়া চৰ্চালৈ আহিছে সংবাদ মাধ্যমত তোলপাৰ লাগিছিলে সামাজিক মাধ্যমত তোলপাৰ লাগিছিলে তাৰপিছতহে এই সমগ্ৰ বিষয়টোক লৈ পেলাই শিক্ষামন্ত্ৰী প্ৰতিক্ৰিয়া আহিল সমগ্ৰ বিষয়টোক লৈ পেলাই মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া আহিল তেওঁলোকে এতিয়া জাননী তেওঁলোকে এতিয়া নিৰ্দেশ প্ৰদান কৰিছে যে এই নটিছখন যিখন নটিছ আমি দেখুৱাইছোঁ এই নটিছখন আচলতে তেওঁলোকে বাতিল কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰিছে তেওঁলোকে কৈছে যে তেওঁলোকৰ অজ্ঞাতেই কোনো এপ্ৰুভেল নোহোৱাকৈ তেওঁলোকৰ অনুমোদন নোহোৱাকৈ এনেকুৱা ধৰণৰ জাননী দিয়া হৈছে গতিকে এইগৰাকী বিষয়া যি সুমিত্ৰা দেৱী তেওঁ কেনেকৈ সাহস পালে যে শিক্ষা বিভাগৰ অনুমোদন নোহোৱাকৈ এনেকুৱা ধৰণৰ জাননী দিব পাৰে বা মুখ্যমন্ত্ৰীয়ে যিটো কথা কৈছে যে এনেকুৱা জাননী কেৱল চৰকাৰে দিব পাৰে কোনো বিষয়াই দিব নোৱাৰে গতিকে এনেকুৱা বিষয়াই কেনেকুৱা ধৰণে এই সাহস পালে যে তেওঁ চৰকাৰে দিবলগীয়া এখন জাননী অনুমতি নোহোৱাকৈ চৰকাৰে দিবলগীয়া এখন জাননী তেওঁ দিব পাৰিলে গতিকে এই যে ভিতৰে ভিতৰে কিন্তু ইয়াতেও প্ৰশ্ন এটা এইখিনিতে প্ৰশ্ন কিন্তু এটা উদয় হৈছে উত্থাপন হয় যে ভিতৰে ভিতৰে তেওঁলোকে সমগ্ৰ বিষয়টো জানে নেকি ইয়াতে বিভিন্নজনে প্ৰশ্ন কৰিছে কালি যেতিয়া আমি বাতৰি পৰিৱেশন কৰিছিলোঁ বিভিন্নজনে আমাৰ ছ'চিয়েল মিডিয়াত আমাৰ যি বাতৰি পৰিৱেশন কৰা হৈছিলে তাতেও কিন্তু বিভিন্নজনে কমেণ্ট কৰিছে যে চৰকাৰে আচলতে বিষয়টো জানে চৰকাৰে আচলতে বহিৰাজ্যৰ যি হিন্দী বলয়ৰ লোকসকল আছে বা বহিৰাজ্যৰ যি তেওঁলোকৰ যি ৰাষ্ট্ৰীয়তাবাদৰ কথা কয় কাৰণ মুখ্যমন্ত্ৰী হওক বা বিজেপি দলৰ নেতাসকলে যি ৰাষ্ট্ৰীয়তাবাদৰ কথা কয় তেওঁলোকে আচলতে তৈলমৰ্দনৰ যি ৰাজনীতি সেই তৈলমৰ্দনৰ ৰাজনীতি বাহাল ৰাখিবৰ কাৰণে তেওঁলোকে হয়তো বহিৰাগতক আচলতে তেওঁলোকে ৰঙা দলিচা পাৰি দিছে তাৰ কাৰণে কিন্তু এতিয়া যেতিয়া দেখিছে যে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে অসমৰ ৰাইজে ইয়াক গ্ৰহণ কৰা নাই আৰু চৰকাৰৰ ওপৰত ইয়াৰ এক বিৰূপ প্ৰতিক্ৰিয়া পৰিছে তাৰপিছত তেওঁলোকে এটা নতুন নাটক কৰিছে আৰু শিক্ষামন্ত্ৰীয়ে কৈছে যে এয়া তেওঁলোকৰ অনুমতিৰ নোহোৱাকৈ কৰিছে শিক্ষামন্ত্ৰীয়ে কৈছে যে ইয়াত বিষয়াৰ দায়িত্ব নহয় এয়া চৰকাৰৰ দায়িত্ব গতিকে সেই সমগ্ৰ বিষয়টোৱে যে আজি দিছপুৰে হওক বা মন্ত্ৰীসকলৰ মাজত হওক কাৰণ মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী বা বিষয়া তেওঁলোকৰ মাজত যে কোনো ধৰণৰ সমন্বয় নাই তেওঁলোকৰ মাজত যে এটা অৰাজক পৰিৱেশ সৃষ্টি হৈছে বা তেওঁলোকৰ মাজত যে এজনে আনজনৰ কথা নুশুনে এতিয়া শিক্ষামন্ত্ৰীয়ে নাজানে মুখ্যমন্ত্ৰীয়ে কি কৈছে বা মুখ্যমন্ত্ৰীয়ে কি কৰিব বা শিক্ষামন্ত্ৰীয়ে কি কৰিব লাগে তেওঁলোকৰ নিজৰ দায়িত্ব বা তেওঁলোকৰ যি তেওঁলোকৰ কাম সেয়া যে তেওঁলোকৰ মাজত কোনো ধৰণৰ মিল নাই বা বিষয়াই যে তেওঁলোকৰ কথা নুশুনে বা বিষয়াই যে নিজৰ মৈমতালী মতে কাম কৰি আছে সেই কথাটো কিন্তু স্পষ্টভাৱে ওলাই পৰিছে গতিকে অনাগত দিনত যে এই চৰকাৰখনৰ প্ৰতি অসমৰ ৰাইজে বা অসমৰ জনসাধাৰণে কেনেকুৱা ধৰণৰ তেওঁলোকৰ প্ৰতি নিজৰ
মনোভাব ব্যক্ত করে বা সরকারখনে অসমৰ জাতি অসমীয়া ভাষা আৰু অসমীয়া স্বাভিমানৰ কাৰণে তেওঁলোকে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে বা এই যি বিষয়া যিগৰাকী বিষয়া হওক বা শিক্ষামন্ত্ৰী যিগৰাকী ব্যক্তিগত সচিব তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ হ'বনে নাই সেইটো কিন্তু আজিৰ দিনত এক ডাঙৰ প্ৰশ্ন হয় চাকিল ধন্যবাদ থাকিলে সঁচাকৈ যিখন ৰাজ্যত প্ৰায় 30 লাখ নিবনুৱা এতিয়া এটা চাকৰিৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে আৰু সেইখন ৰাজ্যত এতিয়া বহিৰাজ্যৰ যুৱক যুৱতীসকলক অসমৰ মহাবিদ্যালয়সমূহত নিযুক্তি দিব নেকি আৰু এই বিষয়টো এতিয়া সমগ্ৰ ৰাজ্যতে তৰপাল লগাইছে ধন্যবাদ সবিশেষ জানিবলৈ চাই থাকিব প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফকাছ